নমস্কাৰ, মই ৰিমি হাজৰিকা। সকলোকে মোৰ চেনেল মিছ কিচেনলৈ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজি মই আপোনালোকৰ আগলৈ আহিছোঁ মচুৰ দালিৰ এটা টেষ্টি ৰেচিপি। প্ৰথমতে চাওকচোন আহক কেনেকৈ বনালোঁ। এয়া মই একাপ মচুৰ দালি তিয়াই পেলাই ধুই লৈছোঁ। তাত অলপ নিমখ দিলোঁ, লগতে দিম এয়া হালধি, অলপমান আধা চামুচমান জিৰা গুড়ি দিব। এতিয়া 2 চামুচ তেল গৰম কৰি তাত অলপ গোটা জিৰা দিব। তাত দিয়ক এয়া কুটি থোৱা নহৰু আৰু আধা চামুচ আধা চামুচমান দিব। সেইখিনি ভাজি পৰাই তাৰপৰা চেণ্টি লোৱাৰ পিছত পিঁয়াজ দিলোঁ এটা মিডিয়াম চাইজৰ। সেইখিনি ব্ৰাউন কালাৰ হোৱালৈকে ভাজিব। হৈ যোৱাৰ পিছত মচুৰ দালিখিনি দি দিয়ক। ফ্লেমটো একেবাৰে কম কৰি ৰাখিব। সেইখিনিও ধুনীয়াকৈ ভাজক, প্ৰায় 5-6 মিনিটমান ধুনীয়াকৈ ভাজক। ভজাৰ পিছত তাত পানী দি দিব একাপ। এতিয়া ফ্লেমটো ল' কৰি পেলাই ধুনীয়াকৈ ঢাকি থৈ দিয়ক। তাৰপিছত এয়া দেখিছে পানীটো নাইকিয়া হৈ গৈছে, অলপমান আছি গৈ, সেইখিনিও আমি শুকুৱাব লাগিব। আকৌ ঢাকি দিয়ক 5 মিনিটৰ কাৰণে। 5 মিনিটৰ পিছত দেখিছে পানীটো অকণ ওপৰলৈ উঠি আহিছে, দালিটোৰ পৰা সিজি গৈছে। 10 মিনিটত কম ফ্লেমত আপোনালোকে সিজাওক। তাৰপিছত লাষ্টত ধনিয়া পাতখিনি দি দিয়ক। একেবাৰে সহজ, একেবাৰে কম সময়ত হোৱা বহুত টেষ্টি ৰেচিপি এয়া। চাওক, এক বেলেগ ধৰণেৰে মই আপোনালোকৰ আগত তুলি ধৰোঁ, আজি প্ৰেজেণ্ট কৰিলোঁ। প্ৰিয় দৰ্শক, আজি এই ৰেচিপিটো আপোনালোকে এদিন ট্ৰাই কৰিবচোন। যদি ভাল পায় তেনেহ'লে এটা মোৰ ভিডিঅ'টো লাইক কৰিব, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আজিৰ ভিডিঅ'টো চোৱাৰ বাবে মই সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ। ধন্যবাদ।